স্বাধীনতা দিৱসৰ তিৰংগ পতকাৰ তলত থিয় হৈ আমি মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আমি দুই অক্টোবৰৰ পৰা আৰম্ভ কৰাৰ সিদ্ধান্তও আজি আমি ঘোষণা কৰিছোঁ এই মিছন বসুন্ধৰাৰ সময়ত গুৱাহাটীৰ পাহাৰত বাস কৰা লোকসকলক মাটি যাতে আমি হস্তান্তৰ কৰিব পাৰোঁ সেয়েহে চৰকাৰলৈ দিবলগীয়া প্ৰিমিয়াম আমি নাটকীয়ভাৱে ড্ৰামাটিকেলি ৰিডিউচ কৰাৰ বাবে হ্ৰাস কৰাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছো এটাই মাত্ৰ স্বত্ত থাকিব গুৱাহাটীৰ মাটি সিয়েই পাব যি খিলঞ্জীয়া হব যি খিলঞ্জীয়া লোক তেওঁলোকেহে এই মাটিৰ অধিকাৰ পাব ইয়াৰ লগে লগে আমাৰ অসমৰ চাহ বাগিচাসমূহৰ লাইনৰ মাটি যাতে আমি চাহ বাগিচাৰ শ্ৰমিকসকলক উভতাই দিব পাৰোঁ পাব পাৰোঁ তাৰ বাবেও এটা দীৰ্ঘম্যাদী কামৰ আৰম্ভণি আমি এই বছৰৰ পৰা কৰিব বিচাৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ মিছন বসুন্ধৰাৰ সময়ত আমাৰ নামঘৰ আমাৰ বিদ্যালয় আমাৰ চৰকাৰৰ বিভিন্ন অনুষ্ঠানসমূহৰ মাটি যাতে চৰকাৰী হৈ নাথাকি নামঘৰৰ নামত মন্দিৰৰ নামত স্কুলৰ নামত কলেজৰ নামত বিদ্যালয়ৰ নামত আৱণ্টিত হ'ব পাৰে তাৰ বাবেও আমি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিম ৰাজ্যৰ ৰাজহ আইনে আৰু ৰাজহ ব্যৱস্থাই যাতে প্ৰতিগৰাকী লোকক সহজভাৱে সেৱা আগবঢ়াব পাৰে তাৰ বাবে অসমত আমি চৌসত্তৰটা নতুন মহকুমা বা সম জিলা আমি অহা দুই অক্টোবৰত নিৰ্মাণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰি আজি আপোনালোকৰ সন্মুখত থিয় হৈ মই গৌৰৱেৰে সৈতে কব খুজিছো আৰু মাত্ৰ নশ তিনিটা নিযুক্তি হ'লেই আমি এক লাখ নিযুক্তিৰ সেই মাইলৰ খুটাত গৈ আমি থিয় হ'ম এখন গৌৰৱী অসমৰ আজি আমি পৰিচয় ভাৰতবৰ্ষত নিৰ্মাণ কৰিম শ্ৰদ্ধা ৰাইজ আপোনালোকে আশীৰ্বাদ কৰিব এক লাখৰ দেওনা পাৰ হৈ গৈ এতিয়া চৰকাৰী নিযুক্তিক ডেৰ লাখলৈ লৈ যোৱাৰ বাবে আমি ধাৱমান হ'বলৈ সংকল্প গ্ৰহণ কৰিছো অসমত আজি এনে এখন চৰকাৰ আজি আমি দিবলৈ চেষ্টা কৰিছো যে নিৰ্বাচনৰ সময়ত কোৱা প্ৰতিটো কথাই যাতে বাস্তৱত ৰূপায়িত হয় মই নিজেও জানো অসমত জনসংখ্যাৰ যি পৰিৱৰ্তন হৈছে জনগাঁথনিৰ যি পৰিৱৰ্তন হৈছে এই পৰিৱৰ্তনে অসমৰ খিলঞ্জীয়া লোকক আজি এক ৰক্ষণামত্তক পৰিৱেশলৈ ঠেলি দিছে আজি বাৰখন তেৰখন জিলাত আমি সংখ্যালঘুত পৰিণত হৈছোঁ আজি আমাৰ ৰাজ্যৰ চাৰিওফালে শক্তিশালী চৰকাৰ এখন নাথাকিলে প্ৰতিটো দিনতেই খিলঞ্জীয়া লোকসকলে বিপদৰ সন্মুখীন হৈছে মই বিশ্বাস কৰোঁ মই সূৰ্যৰ পোহৰ নহয় সুৰজৰ দৰে মোৰ শৰীৰত পোহৰ নাই কিন্তু এডাল মমৰ দৰে শেষ হৈ নোযোৱালৈকে অসমৰ খিলঞ্জীয়া লোকসকলৰ আশাৰ সেই দীপ্তমান পোহৰ হৈ মই জীয়াই থাকিব বিচাৰোঁ অবিভক্ত গোৱালপাৰা জিলাত যাতে কোনো কাৰণতে জনজাতীয় অনুসূচিত জাতি আৰু অন্যান্য পিছপৰা জাতিৰ মাটিৰ বিক্ৰী আন সম্প্ৰদায়ৰ ওচৰলৈ যাব নোৱাৰে তাৰ বাবে আমি এখন কঠোৰ ৰাজহইন অনাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই সিদ্ধান্তই অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশী নাথ সূত্ৰধাৰ বড়ো ৰাভা সকলো জনগোষ্ঠীৰ ভূমিৰ অধিকাৰক সুৰক্ষিত কৰিব বিধানসভাৰ এই অধিৱেশনতে আমাৰ সাংস্কৃতিক পীঠস্থান বৰপেটা মাজুলী আৰু বটদ্ৰবাৰ ভূমি কোনো কাৰণতে যাতে আন সম্প্ৰদায়ৰ হাতলৈ যাব নোৱাৰে তাৰ বাবেও এখন কঠোৰ ৰাজহ আইন অনাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ মাইক্ৰ ট্ৰাইবেল বেল্ট বিষ্ণুৰাম মেধি আৰু লোকপ্ৰিয় গোপীনাথ বৰদলৈ অসমত ট্ৰাইবেল বেল্ট এণ্ড ব্লক গঠন কৰিছিল কিন্তু ট্ৰাইবেল বেল্ট আৰু ব্লকৰ বাহিৰত থকা জনজাতীয় লোকসকলক ভূমিৰ সুৰক্ষা দিবলৈ আমি মাইক্ৰ ট্ৰাইবেল বেল্ট গঠনৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এটা সম্প্ৰদায়ৰ পৰা আন এটা সম্প্ৰদায়লৈ ভূমি হস্তান্তৰ যাতে অতি সহজে হ'ব নোৱাৰে আমাৰ হাতত থকা শেষ মাটিখিনিও যাতে আমি ৰক্ষা কৰিব পাৰোঁ তাৰ বাবেও আন এখন আইন অনাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তাৰ ৰাইজ আমি অসমৰ জৈৱ বৈচিত্ৰ ৰক্ষাৰ বাবে আমি এক বিশেষ কামত লিপ্ত হৈছোঁ যোৱা তিনিটা বছৰত এশ সাতচট্টি স্কুৱেৰ কিলোমিটাৰ ভূমি আমি এক বিশেষ সম্প্ৰদায়ৰ ৰাইজৰ পৰা উদ্ধাৰ কৰি অসমৰ বনভূমিক আৰু অধিক খৰশ্ৰোতা কৰিবৰ বাবে আমি সফল হৈছোঁ এশ সাতষট্টিশ স্কুৱেৰ কিলোমিটাৰ মানে চণ্ডীগড়তকৈও ডাঙৰ এনে বিশাল ভূমি গরু পরা যে যাত্রা আমি আরম্ভ করেছিল কাজিরপরা এই সমগ্র সময়স লামডিঙালদ্রবালে এশ সাতষট্টি স্কুয়ার কিলোমিটার যি বনভূমি এটা বিশেষ সম্প্রদায়ের লোক দখল করে আছিল তাক আমি উচ্ছেদ করে বন বিভাগলৈ হস্তান্তর কৰিবলৈ আমি সক্ষম হয়েছিল আজি এই স্বাধীনতাৰ তিৰংগ পতকাৰ তলত থিয় হৈ অসমৰ সাতখন ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা মানস ডিব্ৰু চইখোৱা ওৰাং ৰায়মনা দিহিং পাটকাই আৰু নামেৰিৰ লগত অসমৰ অষ্টমখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে বি টি এ ডিৰ চিকনা জাৰক আমি ঘোষণা কৰিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ আমি এখন মমতাময়ী কৰুণাময়ী সমাজ অসমত নিৰ্মাণৰ বাবে আমি প্ৰচেষ্টা কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ ন লাখ বাইছ হাজাৰ লোকৰ বায়'মেট্ৰিক এন আৰ চিৰ সময়ত বন্ধ হৈ পৰিছিল মই প্ৰচেষ্টা চলাইছোঁ যাতে অহা কিছু মাহৰ ভিতৰত এই এন আৰ চিৰ বায়'মেট্ৰিকৰ ওপৰত থকা প্ৰতিবন্ধকতা আমি উঠাব পাৰোঁ আৰু ৰাজ্যৰ জনসাধাৰণক আমি এটা সুৰক্ষিত জীৱনৰ ফালে আগবঢ়াই লৈ যাব পাৰোঁ শ্ৰদ্ধা ৰাইজ অসমৰ চৰকাৰী চাকৰি যাতে অসমৰ মাটি আৰু পানীৰ লগত সংযোজিত থকা লোকেহে যাতে লাভ কৰে সেইবাবে অহা কেইটামান দিনত আমি ষ্টেট ডমিচাইল পলিচি আমি নিৰ্মাণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ মাটি বাৰী আৰু সুৰক্ষাৰ ক্ষেত্ৰত আমাৰ চৰকাৰে যিবিলাক কাম হাতত লৈছে সি অসম চুক্তিৰ ষষ্ঠ অনুসূচীত যি সাংবিধানিক সুৰক্ষাৰ প্ৰতিশ্ৰুতি দিছিল তাকো আমি অতিক্ৰম কৰি গৈ এক নতুন সুৰক্ষাৰ বাতাবৰণ সৃষ্টিৰ বাবে আজি আমি আগবাঢ়ি গৈছোঁ শ্ৰদ্ধাৰ ৰাইজ বাল্য বিবাহ সমাপ্ত কৰিবলৈ এই স্বাধীনতাৰ তিৰংগ পতকাৰ তলত অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিয়ে মই সংকল্প লৈছিলোঁ আজি মই নিশ্চিতভাৱে ক'ব পাৰোঁ যে অসমত বাল্য বিবাহৰ সংখ্যা দ্ৰুত গতিত হ্ৰাস পাইছে চলিত বৰ্ষৰ একত্ৰিছ মে' পৰ্যন্ত পাঁচ হাজাৰ চাৰিশ তেৰটা গোচৰ বাল্য বিবাহৰ বিৰুদ্ধে আমি লিপিবদ্ধ কৰিছোঁ আৰু বহুতো গোচৰত ন্যায়ালয়ৰ পৰা আমি শাস্তিৰ ছাব্বিছ চনৰ ভিতৰত অসমত আমি বাল্য বিবাহ আমি সম্পূৰ্ণভাৱে নিৰ্মূল কৰিম সেই প্ৰতিশ্ৰুতি মই আকৌ এবাৰ পুনৰ দোহাৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ পুলিচৰ ব্যৱস্থাৰ লগে লগে বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত শিক্ষা এক অমুক অস্ত্ৰ মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনিয়ে দহ লাখ ছাত্ৰীক তেওঁলোকৰ যাতে শিক্ষা স্নাতকোত্তৰ মহল পৰ্যন্ত নিৰন্তৰভাৱে চলাই যাব পাৰে তাৰ বাবে এক বিশিষ্ট ভূমিকা পালন কৰিব অহা দহ অক্টোবৰৰ আশে পাশে এই নিযুক্ত মইনা আঁচনিখনে অসমৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষ স্নাতক বৰ্ষ আৰু স্নাতক স্নাতকোত্তৰ প্ৰথম বৰ্ষৰ ছাত্ৰীসকলক সামৰি আত্মপ্ৰকাশ কৰিব শ্ৰদ্ধাৰ ৰাইজ অহা এবছৰৰ ভিতৰত অসমত আকৌ বিশ লাখ লোকলৈ পৰিয়াল পৰিচয় পত্ৰ বা ৰেচন কাৰ্ড প্ৰদানৰ দিশতো আমি আগবাঢ়ি যাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছো শ্ৰদ্ধা ৰাইজ এক লাখ নিযুক্তিৰ লগে লগে এক লাখ যুৱকক উদ্যোগ সংস্থাপনৰ বাবে দুই লাখ টকাৰ আৰ্থিক সাহায্য আগবঢ়োৱাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিখনেও অহা অক্টোবৰ মাহত আত্মপ্ৰকাশ কৰিব আয়ুষ্মান ভাৰতৰ জৰিয়তে আৰু মুখ্যমন্ত্ৰীৰ আয়ুস্মান অসম আঁচনিৰ জৰিয়তে আমি অসমৰ দুই কোটি তেত্ৰিছ লাখ পৰিয়ালক বিনামূলীয়া স্বাস্থ্য সেৱা আগবঢ়াই দিবলৈ সক্ষম হৈছোঁ কেঞ্চাৰ চিকিৎসাৰ ক্ষেত্ৰত সোতৰখনকৈ কেঞ্চাৰ চিকিৎসালয় নিৰ্মাণ কৰি আজি অসমে এক নতুন দিগন্তত ভৰি দিছে তেৰখন মেডিকেল কলেজ স্থাপনৰ পিছত এই বছৰত গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজ প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ আৰু দুই হাজাৰ পঁচিছ চনত তিনিখন নতুন মেডিকেল কলেজ বঙাইগাঁও সোণাৰী আৰু বিশ্বনাথত আত্মপ্ৰকাশ কৰিব মই তিনিটামান কথা আপোনালোকলৈ আহ্বান জনাম অসমৰ ভৱিষ্যত আমাৰ বাবে যথেষ্ট সুৰক্ষিত নহয় অসমত হিন্দু জনগণ আৰু মুছলমান জনগণৰ মাজত যি ভাৰসাম্য আছিল যি বেলেঞ্চ আছিল সি দ্ৰুত গতিত হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আজি চাওঁতে চাওঁতে দুই হাজাৰ একৈছ চনত অসমত মুছলমান জনসংখ্যা একচল্লিছ শতাংশলৈ বৃদ্ধি পাইছে তাৰ বিপৰীতে হিন্দু জনসংখ্যা সাতাৱন্ন শতাংশলৈ হ্ৰাস পাব আৰু আনখিনি জনসংখ্যা খ্ৰীষ্টিয়ান আৰু আন ধৰ্মাৱলম্বী লোকৰ মাজত বিতৰণ হ'ব অৰ্থাৎ ষাঠি পয়ষষ্ঠি শতাংশৰ পৰা আমি ধীৰে ধী আমি লাহে লাহে আমি পঞ্চাছৰ গতিলৈ আহিবলৈ আৰম্ভ কৰিছোঁ এনে এক দুৰ্যোগৰ মুহূৰ্তত আমি সাহসেৰে অসমৰ জনগাঁথনিৰ ভাৰসাম্য উভতাই আনিবলৈ চেষ্টা কৰিব লাগিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি আমাক নৱবৈষ্ণৱ ধৰ্মৰ মুকুতামালা দি থৈ গৈছিল তাক ৰক্ষা কৰাৰ দায়িত্ব চৰকাৰতকৈও অসমৰ জনসাধাৰণৰ আটাইতকৈ বেছি মই আহ্বান জনাম অসমৰ প্ৰতিগৰাকী লোকেই যি ধৰণে আৰ্থিক সম্বল থাকে সেই ধৰণেই অসমৰ সত্ৰসমূহলৈ উদাৰ সহায় আৰু উদাৰ সাহায্য আগবঢ়াবলৈ কাৰণ অসমৰ সত্ৰসমূহতে অসমৰ সাংস্কৃতিক জীৱনৰ আত্মা লুকাই আছে সত্ৰীয়া সংস্কৃতি অমৃত বৃক্ষ আন্দোলনক সমালোচনাৰ প্ৰতি পৰিৱৰ্তে প্ৰতিজন ব্যক্তিয়ে নিজৰ ঘৰত প্ৰতি বছৰে দহ জোপীকৈ গছ পালন কৰক চৰকাৰৰ আন্দোলন হ'ব নালাগে ৰাইজে যেতিয়া এই আন্দোলনক আদৰি ল'ব চৰকাৰৰ ভূমিকাও তাত গৌণ হৈ পৰিব চৰকাৰী কাৰ্যালয়ত গৈ কোনো লোকে যাতে হাৰাশাস্তিৰ সন্মুখীন হ'ব নোৱাৰে সি হ'ব লাগে আমাৰ অমুক সংকল্প যেতিয়া চৰকাৰী কৰ্মচাৰীয়ে উপধৌকণ লৈ পুলিচৰ ওচৰত হাত থিয় কৰে আৰু সেই কৰ্মচাৰীজন যেতিয়া অসমীয়া হয় সেই মুহূৰ্তত মই প্ৰাপ্তিৰ আনন্দ অনুভৱ নকৰোঁ সেই মুহূৰ্তত মোৰ সিৰ লজ্জাত অৱনমিত হয় আমি আমাৰ জননী জন্মভূমিক আমি কলংকিত কৰিব নোৱাৰোঁ মই চৰকাৰী কৰ্মচাৰীসকলক আহ্বান জনাম নিযুক্তিৰ পৰা ট্ৰেন্সফাৰলৈ সকলো স্বচ্ছ আৰু নিকা কৰাৰ দায়িত্ব মোৰ পশ্চিমবংগ চৰকাৰেও দিব নোৱাৰা সুবিধা দিয়াৰ দায়িত্ব আমাৰ ৰাইজৰ দায়িত্ব ৰাইজৰ কৰ কাটলেৰে আমি চৰকাৰী কৰ্মচাৰীৰ অভাৱ অভিযোগ নোহোৱা কৰিম কিন্তু চৰকাৰী কৰ্মচাৰীসকলে এখন দুৰ্নীতি বিৰোধী সমাজ নিৰ্মাণ কৰাৰ দায়িত্ব গ্ৰহণ কৰিব লাগিব মই আশা কৰিম আমাৰ চৰকাৰক নতুনকৈ নিযুক্তি হোৱা এক লাখ কৰ্মচাৰীয়ে কৰ্ম সংস্কৃতিৰ এক নতুন প্ৰাণেৰে অসমৰ চৰকাৰী কাৰ্যালয়সমূহলৈ এক নতুন কৰ্ম সংস্কৃতিৰ পৰম্পৰা কঢ়িয়াই আনিব জ্যেষ্ঠ কৰ্মচাৰীৰ আশীৰ্বাদেৰে কনিষ্ঠসকলে হাতে হাত ধৰি দুখীয়া আৰু দৰিদ্ৰ ৰাইজৰ সাৰথী হৈ থিয় দিব আজিৰ দিনটোত মই ঘোষণা কৰিছোঁ যে অহা দুই অক্টোবৰ তাৰিখে আমি ৰাইট টু পাব্লিক চাৰ্ভিছ চৰকাৰী সেৱাৰ অধিকাৰ এই আয়োগখনত আমি আনুষ্ঠানিকভাৱে আৰম্ভ কৰিম যিসকল ৰাইজৰ কাম চৰকাৰী কাৰ্যালয়ত নহ'ব তেওঁলোকে ৰাইট টু পাব্লিক চাৰ্ভিছ কমিশ্যনত ওজৰ আপত্তি দিব পাৰিব আৰু তেওঁলোকৰ ওজৰ আপত্তি সত্য প্ৰমাণিত হ'লে চৰকাৰী কৰ্মচাৰীসকলক আমি জৰিমনা বিহাৰ ব্যৱস্থাও এই আইনত আমি ধৰি ৰাখিছোঁ মই ভাবোঁ যে দুই অক্টোবৰত ৰাইট টু পাব্লিক চাৰ্ভিছ কমিশ্যন কাৰ্যক্ষম হৈ যোৱাৰ লগে লগে অসমত কৰ্ম সংস্কৃতিৰ এক নতুন ধাৰা উজ্জীৱিত হ'ব